নমস্কাৰ, মই মুজিত্র। আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আমি চৰণহীপ ইউটিউব চেনেল। বন্ধুসকল, ভাৰতবৰ্ষৰ কেন্দ্ৰীয় চৰকাৰে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ অভিলাষী আঁচনি লৈ আহি আছে দেশবাসীৰ কাৰণে। তাৰ ভিতৰত অন্যতম হৈছে পি এম কিষাণ আঁচনি। আৰু এই পি এম কিষাণ সন্মান নিধিৰ জৰিয়তে কৃষকসকলক প্ৰতি বছৰে 6,000 টকা দি আহিছে ভাৰতবৰ্ষৰ কেন্দ্ৰীয় চৰকাৰে। আৰু এই আঁচনিখনত যিসকল লোক প্ৰথমতে অন্তৰ্ভুক্ত হৈছে তেওঁলোকে কিন্তু বাৰে বাৰে টকাখিনি পাই আছে। আৰু যিসকল লোকে আবেদন কৰিব পৰা নাছিলে বা গম পোৱা নাছিলে তেওঁলোকে কিন্তু আবেদন কৰিও এই পইচাখিনি পোৱা নাছিলে। আৰু এতিয়া ভাৰতবৰ্ষৰ কেন্দ্ৰীয় চৰকাৰে লৈছে বৃহৎ সিদ্ধান্ত। যিসকল লোকে এতিয়ালৈকে পি এম কিষাণৰ টকা পোৱা নাই তেওঁলোকক পুনৰ আবেদন কৰিবলৈ কোৱা হৈছে আৰু তেওঁলোকক 6,000 টকা দিব ভাৰতবৰ্ষৰ কেন্দ্ৰীয় চৰকাৰে। পি এম কিষাণ আঁচনিত আপুনি কেনেকৈ আবেদন কৰিব লাগিব বা আপুনি কেনেকৈ আবেদন কৰিব, কি কি ডকুমেণ্টছ লাগিব, ক'ত কেনেকৈ কি কৰিব লাগিব, সবিশেষ আপোনালোকক এইটো ভিডিঅ'তে জনাই দিম। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু বন্ধুসকল, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। ৰাজ্যৰ কৃষকসকলৰ বাবে জৰুৰী খবৰ। কৃষকে লাভ কৰিব 6,000 টকা। জিলাই জিলাই কৃষকৰ পৰা বিচাৰিছে আবেদন। বৰপেটা ধুবুৰীৰ কৃষকে 15 অক্টোবৰৰ ভিতৰত আবেদন কৰিব লাগিব। পি এম কিষাণ সন্মান নিধিৰ বাবে নতুনকৈ আবেদন বিচাৰিছে কৃষকৰ পৰা। ৰাজ্যৰ অন্যান্য জিলাসমূহলৈও আবেদনৰ বাবে জাৰি কৰিছে নিৰ্দেশনা। কি কি নথি পত্ৰ লাগিব চাওঁ আহক। আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড আৰু পান কাৰ্ড, আৰু লগতে মাটিৰ জমানবন্দী আৰু খাজনা ৰচিদ লাগিব। বেংকৰ পাছবুক, পাছপৰ্ট ফটো লাগিব। এই নথি পত্ৰসমূহ ক'ত জমা দিব লাগিব চাওঁ আহক। আপোনালোকে নথি পত্ৰসমূহ গাঁও পঞ্চায়তৰ বাবে নিয়োজিত কৃষি বিভাগৰ সহায়কাৰী দলৰ ওচৰত জমা দিব পাৰিব, লগতে মহকুমা কৃষি বিষয়াৰ কাৰ্যালয়তো জমা দিব পাৰিব, আৰু লগতে জিলা কৃষি বিষয়াৰ কাৰ্যালয়তো জমা দিব পাৰিব। আপোনালোকে ইয়াৰ কাৰণে ফৰ্ম ল'ব লাগিব। ফৰ্মখন আপোনালোকে আপোনালোকৰ ওচৰৰ যিকোনো কম্পিউটাৰৰ দোকানত পাব। যিকোনো মানে যিসমূহ কম্পিউটাৰৰ দোকানত নেকি অনলাইনৰ কাম কৰে সেই দোকানসমূহত আপোনালোকে এই পি এম কিষাণৰ ফৰ্ম পাব। ফৰ্মটো লৈ কিনে আপোনালোকে নথি পত্ৰসমূহ গাঁঠি ফৰ্মটো ফিল আপ কৰি আপোনালোকে জমা দিলেই কিন্তু 6,000 টকা পাব।